মৰাণৰ খোৱাং গ্ৰান্তত এক নিঃশংস ঘটনা সংঘটিত হৈছে। পুত্ৰ হত্যা কৰিলে নিজৰ মাতৃক, জন্মদাত্ৰী মাতৃক হত্যা কৰিলে পুত্ৰ। নাম হৈছে উত্তম বৰুৱা, মাতৃৰ নাম অনু বৰুৱা। পুত্ৰ উত্তম বৰুৱা বয়স যাৰ 37 বছৰ। পিতৃকো হত্যা কৰা বুলি ওচৰ চুবুৰীয়া ৰাইজে ইতিমধ্যে জানিবলৈ দিছে। অৰ্থাৎ ৰাইজে এটা সন্দেহ প্ৰকাশ কৰিছে যে পিতৃকো হত্যা কৰিছিলে উত্তম বৰুৱাই। যিয়ে নহওক, সেয়া বাৰু তথ্য প্ৰমাণ বা তেনেকুৱা আৰক্ষীৰ তদন্ত নহ'ল, কিন্তু এতিয়া কথাটো হৈছে বা এই ঘটনাটো হৈছে যে মাতৃক হত্যা কৰিছে উত্তম বৰুৱাই। মাতৃক হত্যা কৰিছে পুৱাৰ ভাগত 6:45 যেতিয়া পুৱাৰ ভাগত তাত থকা স্থানীয় লোকসকল বাহিৰলৈ ওলাই গৈছিলে বা তেওঁলোক যেতিয়া খোজকাঢ়িবলৈ গৈছিলে তেতিয়া তেওঁলোকে প্ৰত্যক্ষ কৰিছিলে বা এটা শব্দ তেওঁলোকে শুনা পাইছিলে আৰু সেই শব্দটোৰ আঁত ধৰি যেতিয়া তেওঁলোকে দেখিছিল যে তাত এগৰাকী মানুহ পৰি আছে আৰু তেওঁলোকে যিহেতু জানিছিল তেওঁলোকক, কিন্তু তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে পূৰ্বৰে পৰা এইখন ঘৰত তেওঁলোকে মাতৃ আৰু পুত্ৰৰ কাজিয়া পেচাল শুনিয়ে থাকে। গতিকে তেওঁলোকে ভাবিছিল যে সেয়া সদায় চলি থকা এটা ঘটনা, কিন্তু তেওঁলোকে ভবাই নাছিলে যে পুত্ৰই ইতিমধ্যে মাতৃক হত্যা কৰি পেলাই থৈছে। মাকৰ লগত হৈ হাল্লা হৈ থাকে এনেকৈ, আমি সিমান গুৰুত্ব নিদিওঁ। ওচৰ চুবুৰীয়া সদায় হৈ থাকে যে আজি 14-15 বছৰ মই দেখি আছোঁ, গতিকে সিমান গুৰুত্ব নিদিওঁ। আজি ৰাতিপুৱা মই খোজকাঢ়িবলৈ যাওঁতে তাক হাতত এখন চুৰি লৈ আহিছে, বোলে আজিকালি চুৰি হ'ল। তাৰপৰা আহি পেলাই ইয়াত দেখিছোঁ যে মাকৰ ক্ষেত্ৰত পৰি মানুহ এজন পৰি থকা দেখিছে, মানে মাক বুলি তেতিয়ালৈকে কনফাৰ্ম হোৱা নাই, মানুহ পৰি থকা দেখিছে। পৰিৰে মানে কি ভৰিকেইটা ওলাই আছে, এইবোৰ গেটবোৰ খোলা আছে, ঘৰ ঘৰে আছে, খুব মানে শব্দ হৈছে। লগে লগে ময়ো আহিলোঁ, কিছু ঘৰ ঘৰে আছে, মোক ককা ই মাৰিলে নহ'লে বুলি অক্সিজন লৈ থকা যিটো মাৰিলে, আগতে দেউতাকক মৰা ইয়াৰ হেৰি এটা আছে বুলি কৈছে, দেউতাকক মাৰিলে বুলিয়ে কয়, চবেই ইয়ে মাৰিলে বুলিয়ে কয়। গতিকে তাৰপৰা আহি পেলাই মই চাইছোঁ দেখিছোঁ কোন, তাৰপৰা এই ওচৰৰে আমাৰ হোমগাৰ্ডত কয় কবিতা বাইদেউ বুলি কয়, তেওঁ আহি পেলাই জুমি চালে অঁ এইজনী খুই দিওঁ বুলি, তাৰ চিঞৰ চিঞৰ লাগিছে। তেতিয়া আমি পুলিচলৈ খবৰ দিছোঁ আৰু, ঘটনাটো কেতিয়া নাজানো, আমি দেখিছোঁ ধৰক পুৱা 6:40 মানৰ পৰা আমি দেখিছোঁ আৰু। আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে উত্তম বৰুৱাক, উত্তম বৰুৱাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰক্ষীয়ে সোধা পোছা কৰিব, কিন্তু কথা হৈছে যে এইজন উত্তম বৰুৱাই নিজৰ পিতৃকো হত্যা কৰিছিল নেকি ওচৰ চুবুৰীয়াই কোৱাৰ দৰে। কিন্তু যিয়ে নহওক, যিহেতু পুত্ৰৰ সৈতে বাস কৰিছিল মাতৃ, গতিকে মাতৃ পুত্ৰৰ সৈতে থাকোঁতেই যেতিয়া সুৰক্ষিত নহ'ল, নিজৰ পুত্ৰই যেতিয়া হত্যা কৰিলে, নৰাধম পুত্ৰ উত্তম বৰুৱাই মাতৃক হত্যা কৰিলে, হয়তো নিশাৰ ভাগতে হত্যা কৰিছে নাইবা পুৱাৰ ভাগতে হত্যা কৰিছে। এতিয়া কথা হৈছে এই উত্তম বৰুৱাই কি কাৰণত মাতৃক হত্যা কৰিলে, সেয়া মাটি বাৰী সংক্ৰান্তীয় কথা নে তেওঁ মানসিকভাৱে অসুস্থ, সেয়া হয়তো আৰক্ষীৰ তদন্তত সকলোখিনি কথা পোহৰলৈ আহিব। কিন্তু এটা অতিকৈ নৃশংস ঘটনা সংঘটিত হ'ল মৰাণত।